ইউটিউব চ্যানেল আছে, চ্যানেলটোত মই বিশেষ একো কৰা নাই। এওঁলোকে মোক উৎসাহ জনাইছে যে মোৰ চ্যানেলটো অকণমান আগবঢ়াই লৈ যাব লাগে, কাৰণ মই ডেইলি শ্বুটিঙত থাকোঁ, বহুত কণ্টেণ্ট পোৱা যায়। শ্বুটিঙৰ আঁৰৰ কথা মই বহুত ইচ্ছা কৰিলে দিব পাৰিলোহেঁতেন, কিন্তু এওঁলোকে মোক শিকাইছে, গতিকে এতিয়াৰ পৰা আপোনালোকে অলপ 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 পাব। আৰু সেইকাৰণে মোৰ চ্যানেলটো চাব, সাবস্ক্রাইব করব, আর কি করব, লাইক করব, কমেন্ট শেয়ার করে দিব, বেল আইকনে ক্লিক করে দিব, টিং টিং দিয়ে বলাই দিব। আপনারা সবাই সাবস্ক্রাইব করুন। আপনারা কেন করুন আমাকে মই একো নাজানো। মোৰ ঠাইত যদি বেলেগ হলহেঁতেন এতিয়ালৈকে চাগে বহুত পইচা পাই থাকিলেহেঁতেন, কিন্তু মোৰ এইবোৰ কৰি থাকিবলৈ সময় নাই। এতিয়া ইহঁত এইকেইটা উস্তাদে মোক ব্ৰেইন ৱাশ্ব কৰিছে, বহুত পইচা পাই আনো, আৰু সেই পইচাৰ কাৰণে মই বহুত আশা কৰিছোঁ। আৰু এতিয়াৰ পৰা ভিডিঅ' বনাম, কিন্তু ভিডিঅ' মই কেতিয়া বনাম, মোৰ সময় নাথাকে। এইটো বনালো এনেকৈ বনাব লাগিব কামৰ মাজেদি। আৰু এইবিলাকৰ অভিনয় কৰা কেনেকুৱা লাগিছে আপোনাৰ? বাইদেউ আৰু ধুনীয়াকৈ ইনোভাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে একোকিতৰাৰ পোহৰো আপোনালোকে চাই থাকিব প্ৰতি সোমবাৰৰ পৰা শনিবাৰলৈ সন্ধিয়া 6টা বজাত। আৰু নিশা 9 বজাত আৰু নিশা 9 বজাত হাতত বাহিলো, লাহে লাহে যাও বোলা রাধার কাখরে। 9 তাৰিখৰ পৰা আৰম্ভ হৈছে, এতিয়া আজি হৈছে 14 তাৰিখ। খুব ধুনীয়াকৈ শ্বুটিং চলি আছে, ইফালে খুব ধুনীয়াকৈ দেখিছে পিছফালে সোণালী হালধীয়া সোণাৰু পুৰা একদম ফুলি আছে, সোণাৰু বুলি হালধীয়া কাৰণে সোণাৰু কি কয়, সৰিয়হ ফুল বুলি পেৰিলে তেল ওলায়, কথা কলে সোণাৰু তাই জানো, মই মোৰ ওলোৱা নাই আৰু বেছি কথা ক'ব নাজানো যে কেমেৰাত, সেইকাৰণে কেমেৰাত নাজানে এনে কিন্তু কথকি পায়। আৰু আপুনি কেমেৰাতহে কথা ক'ব পাৰে, এনে কথা ক'ব নোৱাৰে, মানে কমকৈ কথা কওঁ। আমি মানে ইয়াতে শ্বুট কৰিছোঁ সৰিয়হ ফুল, আৰু এই মানুহবিলাকে বহুত আপডেট দি থাকে, আমাৰতো আপডেট দিবলৈ একো নাই, ফটো আমাক সৌৰভক খুদি খুদি ভাগৰি গ'লোঁ, এই গতিকে ফুলসোপাই লৈছোঁ আৰু, মানে অলপ ষ্টেটাছ দিওঁ কিবা দিওঁ, অলপ গম পাওঁ আমি যে একোকি তৰা আমিও কৰি আছোঁ আৰু, লগাই লৈছোঁ।
উপায় নাই, ফুলে লগাব লগা হৈছে আৰু বেছি যদি আমি এটা স্টেটাস দিলে কি লগাম যদি এই গছ নেচাবা যেতিয়া মই একশ্যন বুলি কওঁ তাৰপিছত আৰু মোলে নাচাবা দেই, মই যদি কিবা কওঁ তেতিয়াও নাচাবা তোমালোকে, ঠিক আছে? সবেই কাগজ দলিয়াবৰ কাৰণে কাগজ খালি ৰেডি হৈ গ'ল ন।